নমস্কাৰ আজি আমি কোৱেশ্চন নম্বৰ 2 কৰিম কোৱেশ্চন নম্বৰ 2 টো চোৱা দ্বিতীয় বহুপদক প্ৰথম বহুপদৰে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা আমাক কৈছে যে এই দ্বিতীয় বহুপদটো এই বহুপদটোৰে হৰণ কৰিব দিছে আৰু পৰীক্ষা কৰিব দিছে যে উৎপাদক হয় নে নহয় আমি উৎপাদক হয় নে নহয় কেনেকৈ গম পাম যদি আমাৰ ভাগশেষ 0 ওলাই তেতিয়া উৎপাদক হয় এতিয়া চোৱা এইটো আমি কেনেকৈ কৰিম 2t square minus 90 minus 12 আগৰটো নিচিনা আমি ইয়াক হৰণ কৰিম t square minus 3 তো এতিয়া t square লগত কি পূৰণ কৰিলে 2t to the power 4 পাম t square লগত আমি 2t square পূৰণ কৰিব লাগিব তেতিয়া আমি 2t to the power 4 পাম এটা একো minus 3 ৰে যদি ইয়াক পূৰণ কৰো কিমান পাম আমি minus 6t square এটা t square ক'ত আছে ইয়াতে আছে গতিকে আমি ইয়াত লিখিম minus 6t square এটা কিবা -12 নামিব আকৌ এটো হ'ব -90 এটা ইয়াৰ তলত এটা মাইনাস থাকে কৈছিল মাইনাসে মাইনাসে কি হৈ যাব প্লাস হৈ যাব ডাঙৰটো পজিটিভ হৈ যাব তো এটো যদি আমি এটা বিগ কৰো কিমান পাম +4t স্কয়াৰ এটো সেম আছে এটো কাটা যাব আৰু এটো নামিব আমাৰ +3t কিউব এতিয়া t স্কয়াৰৰ লগত কি পূৰণ কৰিলে 3t কিউব পাম t স্কয়াৰৰ লগত যদি আমি +3t পূৰণ কৰো তেতিয়া আমি পাম 3t কিউব তাছত -3 লগত যদি আকৌ 3t পূৰণ কৰো কিমান -90 তো কি নামিব -12 এটো সেম গতিকে এটো কাটা খাই যাব আৰু এফালে +4t স্কয়াৰ এটো সেম গতিকে এটো কাটা খাই যাব এতিয়া t স্কয়াৰ লগত কি পূৰণ কৰিলে 4t স্কয়াৰ পাম t স্কয়াৰ লগত আমি +4 পূৰণ কৰিব লাগিব তেতিয়া আমি পাম +4t স্কয়াৰ আকৌ -3 ৰে যদি 4 ক পূৰণ কৰো -12 বাকি কিমান পালো আমি 0 তো মই কি কৈছিলো ভাগশেষ 0 পালে উৎপাদক হ'ব মানে তো এতিয়া কি কৰিব পাৰিম আমি এটা লিখি দিলে যেহেতু ভাগশেষ 0 এটাকে প্ৰশ্নটো কি আছিল আমাৰ দ্বিতীয় বহুপদৰ প্ৰথম বহুপদৰে হৰণ কৰি প্ৰথম বহুপদ এটাকে প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ এটা উৎপাদক হয় এটা 2 নম্বৰটো চোৱা 2 নম্বৰত কি দিছে 3x to the power 4 plus 5x cube minus 7x square plus 2x plus 2x square plus 3x plus 1 এটা x square লগত কি পূৰণ কৰিলে 3x to the power 4 পাম x square লগত আমি 3x square পূৰণ কৰিব লাগিব তেতিয়া পাম আমি 3x to the power 4 এটা 3x ৰে যদি 3x square পূৰণ কৰো কিমান পাম 9x square ইয়াতে x square ক'ত আছে ইয়াতে আছে প্লাস 9x square এটা কো 1 এ যদি 3x square পূৰণ কৰো প্লাস 9 এটো ইয়াতে ভুল আছে প্লাস 9x কিউব ইয়াতে হ'ব লাগে এটো 1 এৰে 3x square পূৰণ কৰিলে প্লাস 3x square এটা যদি আমি কৰো প্লাস 2 নামিল ইয়াৰ পৰা আকৌ প্লাস 2x নামিল এটা ইয়াৰ তলত এটা মাইনাস চিন থাকে গতিকে মাইনাসে মাইনাসে কি হৈ গল প্লাস হৈ গল মানে এটো প্লাস কৰিব লাগিব -10x square তাছত আকৌ ইয়াৰ তলত এটা মাইনাস থাকে মাইনাসে প্লাসে কি হ'ব মাইনাস হ'ব তো এটো মাইনাস কৰিব লাগিব মাইনাস কৰিলে কিমান পাম -4x কিউব এটা এটো সেম আছিল এটো কাটা যাব এটা x স্কয়াৰৰ লগত কি পূৰণ কৰিলে -4x কিউব পাম x স্কয়াৰৰ লগত আমি -4x পূৰণ কৰিব লাগিব তেতিয়া পাম আমি -4x কিউব এটা আকৌ 3x ৰে যদি -4x পূৰণ কৰো কিমান পাম -12x স্কয়াৰ -12x স্কয়াৰ সো 1 এৰে আকৌ যদি -4x পূৰণ কৰো কিমান পাম -4x এটা এটো নামিল 2 + 2 দিয়া তলত এটা মাইনাস এনেকে মাইনাসে মাইনাসে কি হৈ গল প্লাস হৈ গল গতিকে এটো কি হ'ব আমাৰ +6x ইয়াৰ তলত এটা মাইনাস থাকে মাইনাসে মাইনাসে কি হৈ গল প্লাস হৈ গল গতিকে ইয়াৰ পৰা কি হ'ব +2x স্কয়াৰ এটা এটো সেম আছে গতিকে এটো কাটা যাব এতিয়া x স্কয়াৰৰ লগত কি পূৰণ কৰিলে 2x স্কয়াৰ পাম x স্কয়াৰৰ লগত +2 পূৰণ কৰিব লাগিব তেতিয়া আমি +2x স্কয়াৰ পাম আৰু 3x ৰ লগত যদি 2 পূৰণ কৰো কিমান হ'ব 6x হ'ব আৰু 1 ৰ লগত যদি 2 গতিকে কিমান পালো আমি 0
যেহেতু ভাগশেষ 0 এটাকে প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ এটা উৎপাদক এটা 3 নম্বৰটো চোৱা 3 নম্বৰটো আমি কি কৰিব লাগিব এটা x কিউবৰ লগত কি পূৰণ কৰিলে x টু দি পাৱাৰ 5 পাম x কিউবৰ লগত আমি x স্কয়াৰ পূৰণ কৰিব লাগিব তেতিয়া আমি পাম x টু দি পাৱাৰ 5 এটা -3x এৰে যদি x স্কয়াৰ পূৰণ কৰো কিমান পাম -3x কিউব এটা হ'ব তো -3x কিউব এটা আকৌ 1 এৰে যদি x স্কয়াৰ পূৰণ কৰো কিমান পাম প্লাস x স্কয়াৰ এটা 1 নামিব প্লাস তো প্লাস 3x ইয়াৰ তলত এটা নাই তো সেম আছে গতিকে তো কাটা যাব এটো সেম আছে এটো কাটা যাব ইয়াৰ তলত কি থাকে মাইনাস চিহ্ন থাকে মাইনাস কি হ'ল প্লাস হ'ব গতিকে এটো কি হ'ব আমাৰ -x কিউব নামিব এতিয়া x কিউবৰ লগত কি পূৰণ কৰিলে -x কিউব পাম x কিউবৰ লগত 1 পূৰণ কৰিব লাগিব তেতিয়া আমি পাম -x কিউব -3x এটো যদি -1 কৰো +3x তাৰপিছত এটো +1 এৰে ইয়াক কৰিলে +1 এৰে যদি আমি এই -1 কৰো কিমান পাম -1 পাম -1 গতিকে ইয়াৰ তলত এটা মাইনাস চিহ্ন থাকে একেটাটো সেম এটা সেম এটা কাটা গ'ল ইয়াৰ তলত এটা মাইনাস চিহ্ন থাকে মাইনাস কি হ'ব প্লাস হ'ব তো গতিকে এটো কি নামিব আমাৰ 2 নামিব এতিয়া আমি এটা ভাগশেষটো 0 নাপালো গতিকে এটো উৎপাদক নহয় যেহেতু ভাগশেষ ইজ নট ইকুয়াল 0 এটাকে প্ৰথম বহুপদটো দ্বিতীয় বহুপদৰ উৎপাদক নহয় এটা 3 নম্বৰটো চোৱা 3 নম্বৰটো কি কৈছে যদি দুটা শূন্য √5/3 আৰু -√5/3 তেন্তে 3x টু দি পাৱাৰ 4 + 6x কিউব -2x স্কয়াৰ -10x -5 ৰ বাকি আটাইবোৰ শূন্য উলিয়াও আমাক দুটা শূন্য দিয়া আছে আৰু এই বহুপদৰ পৰা আৰু বাকি আটাইবোৰ শূন্য উলিয়াব লাগে এতিয়া চাইটো আমি কেনেকৈ কৰিম আমাক কি দিয়া আছিল এটো সলিউশন আমাক শূন্য দুটা কি দিয়া আছে x ইকুৱেল √5/3 আৰু x ইকুৱেল -√5/3 এতিয়া আমি কি কৰিব পাৰিম ইয়াত এটো যদি সমান চিহ্নৰ আমি অপোজিট মানে লেফট সাইডে যদি লৈ আনো তেতিয়া কি হ'ব তো আমাৰ পজিটিভ আছিল নেগেটিভ হৈ যাব x -√5/3 ইকুৱেল 0 হৈ যাব আৰু এটো কি হৈ যাব x ইকুৱেল x প্লাস √5/3 ইকুৱেল 0 এতিয়া আমি এটা ফৰ্মুলা পাইছিলো ফৰ্মুলাটো কি আছিল আমাৰ x স্কয়াৰ মাইনাস a স্কয়াৰ x স্কয়াৰ মাইনাস a স্কয়াৰটো কিনেকে লিখিব পাৰো আমি x মাইনাস a হোল x প্লাস a গতিকে এতিয়া এটোক আমি কেনেকে লিখিব পাৰিম x মাইনাস √5/3 হোল থাকিব x প্লাস √5/3 তো গতিকে আমি কি লিখিব পাৰিম x স্কয়াৰ মাইনাস √5/3 হোল স্কয়াৰ এতিয়া এটো কি হ'ব x স্কয়াৰ √over যদি স্কয়াৰ থাকে তেতিয়া কি হয় √over উঠি যায় তেতিয়া এটো কি হৈ যাব x স্কয়াৰ মাইনাস 5/3 এতিয়া আমি এই x স্কয়াৰ মাইনাস 5/3 ৰে সেই বহুপদটো হৰণ কৰিব লাগিব তো বহুপদটো কি দিছিল আমাৰ 3x to the power 4 plus 6x cube minus 2x square minus বহুপদটো দিছিল আমাৰ 3x to the power 4 plus 6x cube minus 2x square minus 10x minus 5 আমি হৰণ এটোৰে কৰিব লাগে x square minus 5/3 এটা x square ৰ লগত কি পূৰণ কৰিলে 3x to the power 4 পাম x square ৰ লগত 3x square পূৰণ কৰিব লাগিব তেতিয়া আমি পাম 3x to the power 4 এতিয়া 5/3 ৰে যদি 3x square ক পূৰণ কৰো কি হ'ব চাই এটা এটো 5/3 পূৰণ এটো 3x square
এতিয়া এইটো কি কৰিব পাৰিম 3 কাটিব পাৰিম 5x স্কয়াৰ পাম গতিকে x স্কয়াৰ ক'ত আছে ইয়াতে আছে গতিকে 5x স্কয়াৰ আমাৰ ইয়াতে বহিব -5x স্কয়াৰ এতিয়া ইয়াৰ পৰা নামিল -5 ইয়াৰ পৰা নামিল আমাৰ -10x ইয়াৰ তলত এটা মাইনাস চিন মাইনাস কি হ'ব প্লাস হৈ যাব গতিকে এইটো যদি মাইনাস কৰো আমি কিমান পাম প্লাস 3x স্কয়াৰ আৰু এটা এই 6x কিউব টো নামি আহিব আমাৰ সেটো সেম আছিল এটো কাটা যাব এতিয়া x স্কয়াৰৰ লগত কি পূৰণ কৰিলে 6x কিউব পাম x স্কয়াৰৰ লগত আমি পূৰণ কৰিব লাগিব 6x পূৰণ কৰিলে কি পাম আমি প্লাস 6x কিউব পাম এতিয়া মাইনাস ইটো এতিয়া 5/3 ৰ লগত যদি আমি 6x পূৰণ কৰো কি হ'ব এই 3 ৰে আমি 6 কেইবাৰ দুবাৰ কাটিব পাৰো 2x বাছিল তো এটো কি হ'ব আমাৰ 10x হৈ যাব গতিকে 10x ক'ত আছে ইয়াতে -10x এটা কি হ'ব এটো তো সেম কিটা কাটা যাব বাকি কি থাকিল -5 নামিল আৰু ইয়াৰ পৰা নামিল আমাৰ +3x স্কয়াৰ এতিয়া আকৌ x স্কয়াৰৰ লগত কি পূৰণ কৰিলে 3x স্কয়াৰ পাম x স্কয়াৰৰ লগত 3 পূৰণ কৰিব লাগিব তেতিয়া পাম আমি 3x স্কয়াৰ আৰু এইটো যদি এতিয়া আকৌ 5/3 ৰ লগত যদি 3 পূৰণ কৰো কি হ'ব 5/3 ৰ লগত 3 কি হ'ব 3 কাটা গ'ল কি থাকিল আমাৰ 5 থাকিল গতিকে এটো কি হ'ব -5 ইকুৱেল 0 এতিয়া সো এতিয়া আমি কি পাইছিলো p of x ইকুৱেল g of x পূৰণ q of x প্লাস r of x এটা p of x মানে হল বহুপদটো আৰু g of x মানে কি যেটো বহুপদ যেটোৰে আমি বহুপদটো হৰণ কৰিছিলো আৰু q of x মানে কি ভাগফল আৰু r of x মানে কি ভাগকে গতিকে এতিয়া আমি কি লিখিব পাৰিম ইয়াত p of x তো কি আছিল আমাৰ 3x to the power 4 plus 6x cube minus 2x square minus 10x minus 5 আছিল equal g of x মানে যেটোৰে হৰণ কৰিছিল কি এৰে হৰণ কৰিছিল x square minus 5/3 তাৰছত এটা q of x মানে ভাগফল আমি হৰণ কৰিকে ভাগফলটো কি পালো ভাগফলটো পাইছিল আমি 3x square plus 6x plus 3 এটা কো ভাগকেটো কি পাইছো r of x মানে কি ভাগকে কি পাইছো আমি 0 গতিকে এটো এটা কি লিখিব পাৰিম আমি x square minus 5/3 এটো হ'ব আমাৰ 3x square plus 6x plus 3 এতিয়া আমি এটো কি কৰিব পাৰিম মধ্যপদ বিভাজন মানে এই মাজৰ সংখ্যাটো যে ভাঙিকে কৰে হেটো মধ্যপদ বিভাজন কৰিব পাৰিম এটো কি হ'ব আমাৰ এটা x square minus 5/3 এটো যদি আমি কৰো কি হ'ব এটো 3x square plus 3x plus 3x plus 3 এতিয়া x square minus 5/3 দুটাকে কমন লব লাগে এই দুটা পৰা যদি কমন লও কি কমন আহিব আমাৰ 3x কমন আহিব ইয়াতে কি থাকিল ইয়াতে দুটা x আছিল 3x লৈ আনলো তো এটা x বাছি গল x plus 1 ইয়াতে একো নাই 1 এটা বাছিব প্লাস ইয়াৰ পৰা কি কমন লব পাৰো আমি 3 কমন লব পাৰো ইয়াতে কি বাছিব আমাৰ x plus 1 এতিয়া কি লিখিব পাৰিম এটো x square minus 5/3 এটো কি হৈ যাব আমাৰ x plus 1 আৰু এটো হ'ব আমাৰ 3x plus 3 এতিয়া আমাৰ শূন্য ওলাব দিছে তো শূন্য কিটা কেনেকৈ ওলাম আমি x square minus 5/3 এটো আমি পাইছিলোৱে তেও কৰিকে দেখাইছো কেনেকৈ হ'ব এটো x square minus 5/3 equal 0 এতিয়া যদি x square টো ৰাখো ইকুৱেল কি হ'ব 5/3 টো নেগেটিভ হৈছিল হেবলে গলে পজিটিভ হৈ যাব গতিকে এটো হ'ব 5/3 এতিয়া যদি আমি স্কয়াৰ টো হিটো ফালে লৈ অপজিট ফালে লৈ যায় কি হ'ব এই স্কয়াৰ টো উঠাবৰ কাৰণে এফালে ৰুট দিব লাগিব প্লাস মাইনাস √5/3 প্লাস মাইনাস মানে কি এটো পজিটিভ হয় নেগেটিভ হয় দুটা সংখ্যা তো এতিয়া আকৌ এটো ইকিটা কৰিব লাগে x plus 1 equal 0 এটো কি হ'ব আমাৰ x equal -1 আৰু 3x plus 3 equal 0 এটো কি কৰিম 3x তো ৰাখিকে যদি 3 টো খেপলে লৈ যাও -3 হৈ যাব পজিটিভ আছিল নেগেটিভ হৈ গল এটা x তো ৰাখিকে যদি 3 টো খেপলে লৈ যাও কি হ'ব -3/3 পূৰণ হৈছিল অপজিট ফালে গলে হৰণ হৈ যাব x equal এই 3 কাটিব পাৰো কি মান বাছিব -1 বাছিব এটাকে আমি শূন্য কিটা কি পালো এটাকে শূন্য কেটা হল কি হ'ব এটা হ'ব পজিটিভ 5/3 এটা হ'ব নেগেটিভ 5/3 √5/3 এটা হ'ব -1 আৰু এটা হ'ব -1